আকো সরণসুই সেবাটা জানাইছো ফাট বিহুর বিষয়ে অল্প কিনা এটা কোক জানিব বিচার আমার তিনজন ককাইদেউর আপনার প্রথমে আরম্ভ করেছো ফাট বিহু প্রথম কেতিয়া আপনি চা মনত আছে? তারিখ পাহরিল মিয়া আপনার 89 হয় হয় 35 জন্ম হয় 50 চনের ভূমিকম্প হয় আপনার কিনা মনত পয়েন নপরে হয় মানে জন্ম হওয়া নাই নাই হওয়া নয় নাই হওয়া মানে যেটা 16 বছর হয় মানে লক্ষিমপুর গিয়ে এমবি পরীক্ষা দিছিল এই দিনে 50 হয় আপুনি জড়িত 1953 চনের পৰা হয় আপনার সেইবোর কথা মনত আছে নে ফাট বিহুর কথা প্রথমতে যে সরুতে আইছিলে সাবলে এতিয়া এই এমবি স্কুলের ফিল্ডতে হয় আমি নিজে ওই তৰা গছ আনি ৰভা দি হয় গছপুলি নাই তাত হয় গছপুলি ডাল কাটি পেলাই দি ৰুই হয় পেলাই দি তাতে কৰিছিলোঁ তাৰ পাছতহে এই যখন মাটি হয় বালিকা এজন মানুহ আছিলে হয় তাৰপৰা তেওঁ ৰাইজে ক'লো মাটি দুবিঘামান দিছিলে হয় তাৰ পাছত ক্রমান্বয়ে ক্রমান্বয়ে জানিবা হয় এইখিনি হ'ল হয় তাৰপৰা আপোনাৰ এতিয়া ককাইদেউ এটা খুব গুরুত্বপূর্ণ প্রশ্ন সুধু আপনার দেই নিজের ককাইদেউ বলে ভাবি এফালে চাও এইফালে চাও আপনার আজির কমিটিখনে কিবা মনত পেলাইছে নে স্টেজলে মাতিছে নে বা আপনাদের 1953 চনতে নিজে বন চুরুকি আমি আপোনাৰ এইবোৰ বাম পথাৰত থকা মানুহ বৰকৈ জড়িত নাথাকো যে হয় সেইটো কাৰণে বিচৰা নাই আৰু নহয় ককাইদেউ আপুনি বিচৰা নাই আপুনি আজি মোকো বিচৰা নাই মই আপোনাৰ পৰা দুটা কথা সুধো কিন্তু মোৰ কৰ্তব্য নহয় জানো আপোনাৰ কথাবোৰ পৃথিৱীৰ 900 কোটি মানুহে জনাটো আজিৰ পৃথিৱীত আপুনি অসমীয়াত কৈ দিলে ইংৰাজীলৈ অনুবাদ হৈ যায় গোটেই পৃথিৱীতে আপুনি কোৱা কথাখিনি অৰ্থ বুজি পাব ইংৰাজীতে হওক বা আৰবিকতে হওক এতিয়া কথা হ'ল আমাৰ ফাট বিহুৰ কমিটিয়ে আপনাক চিনি পাই নাই সেই কথাটো ককাইদেউ মই তাৰ গৱেষণা কৰি আছো অসমত আমাৰ গুণী জ্ঞানী ব্যক্তিসকল যিবিলাক আমাৰ লাইক হোতা সেইসকলে কেলে পাহৰি গৈছে মানুহে স্বাৰ্থৰ দ্বাৰাই হয় কিছুমান কৰ্ম হয় আপোনাৰ পাহৰি দি হয় মই আজি মুখ্যমন্ত্রী ডাঙরিয়া কব খুঁজো যে মোৰ ককাইদেউ এখেতে 1953 চনতে ফাট বিহুৰ অনুষ্ঠানৰ লগত জড়িত তেতিয়াৰ পৰা নিজে গছ বন চুৰুকি তামোলৰ আপোনাৰ খুঁটা কাটি মই সেয়া কথা সেইকাৰণে মই কৈছোঁ আপুনি মুখ্যমন্ত্রী ডাঙৰীয়া আহিলে তেখেতক মাতিব তেখেতক আশীৰ্বাদ দিব আপোনালোকৰ দৰে পবিত্ৰ অতিকৈ পবিত্ৰ আমাৰ অসমখন আপোনালোকৰ দৰে ব্যক্তিৰ বাবেই জীয়াই আছে দেই ককাইদেউ মই আজি কলোঁ আজি মোৰো খুব ভাগ্য ভাল আজি আপোনাৰ আশীৰ্বাদ পাবৰ কাৰণে ভগৱন্তই আপোনাৰ চৰণলৈ লৈ আনিছে ময়ো কালি আপোনাৰ এই কথাকেইটা পাতি হয় অকণমান ৰাতি মনত ভাবি হয় ঈশ্বৰে মোক এইকণ সুবিধা দিলে যে এজন মই গুণী জ্ঞানী ব্যক্তি প্ৰভুৱে মোক লগ দিলে বুলি মনতে ভাবি আছিল আজিও এতিয়া হয় ইমান ইমান ভাল লাগিছে ককাইদেউ আপুনি হাঁহিছে ইমান ভাল লাগিছে ককাইদেউ খুব ভাল লাগিছে মানে মই ক'লো নহয় আচলতে মই আপোনাক মৰমতে ককাইদেউ বুলি কৈছোঁ দেখি কিন্তু আপুনি মোৰ দদাইদেউৰ সমবয়সীয়া হয় মোৰ দদাইদেউৰ দেউতাৰ ভায়েকৰ সমবয়সীয়া সেয়ে মই ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আমাৰ যেন অসমীয়া মানুহবিলাকে আপোনালোকৰ দৰে ব্যক্তিক অলপ যদি ষ্টেজলৈ মাতি আমি আপোনাৰ ধাৰ কেতিয়াও খুজিব নোৱাৰোঁ আপোনাৰ ধাৰ কেতিয়া আপোনালোকে যিখিনি আপোনালোকৰ কাৰণে আমি জীয়াই আছোঁ কিন্তু আমি অসমীয়া আপোনাৰ ধাৰ কেতিয়াও খুজিব নোৱাৰোঁ ককাইদেউ কিন্তু আপোনালোকক ষ্টেজত যদি এখন গামোচা দিব পাৰোঁ ককাইদেউ মই ভাবোঁ তাতকৈ আমি নোৱাৰোঁ একো কৰিব আৰু তাকো যদি আমি নকৰোঁ ককাইদেউ কেনেকৈ হ'ব ককাইদেউ কৃষ্ণ কৃষ্ণ ঠিক কৈছে এই প্ৰভুহে লগ দিছে মোক হয় আমাৰ বয়স এতিয়া
I was a master. মই ককাইদেউ আপোনাৰ কথা মাজতে কাটিছো ক্ষমা খুজিছো মই কব খুজিছো আপুনি সক আমি জিমানে ঘৰখনৰ নতুন এটা বস্তু আনো আমি পুৰণি বস্তু বিলাকো আমি তাৰ যত্ন লওঁ নহয় জানো যেনেকে নতুনকে নাতি এটা জন্ম হয় আমি ককাৰু খবৰ লওঁ নহয় ককা কেনে আছে ককাই আজি ৰাতিপুৱা ঘাট ভাত খালে নাই দাইল খালে নাই আমি এতিয়া 2023ৰ ফাটো বিহু পাতিছো আজি মুখ্যমন্ত্রী ডাঙৰি আহিছে খুব ভাল লাগিছে ইমান বিকালভাৱে পাতিছো কিন্তু জি অকল ব্যক্তিৰ কাৰণে আমি এই দিনটো আজি দেখিবলৈ পালো তেওঁলোকক স্মৰণ কৰা আমাৰ দায়িত্ব নহয় কাৰ দায়িত্ব হ'ব ককাইৰ বুৰঞ্জীৰ অবিহনে আৰু আমাৰ হিপাডালৰ অবিহনে আমিতো আমাৰতো অস্তিত্বই নাই আমি যদি হিপাডালেই গম নাপাওঁ আৰু হিপাডালকে যদি আমি জীয়াই থাকিব নাজানো আমাৰ গছজোপা কিমান দিন জীয়াই থাকিব ককাইৰ সেইকাৰ কথাই ক'ব বিচাৰিছো ককাইদেউ আপোনাক মই বহুত ধন্যবাদ জনাইছো চাওক এইবাৰ চাওক এইফালে চাওক ধুনীয়াকে ফটো এখন লওক ককাইদেউ আপোনাক অসমৰ 5 কোটি 6 কোটি বা 7 কোটি মানুহ বুলিয়ে ভাবিছো যিসকল গৈ পেলাই প্ৰবাসী ভাৰতীয় হিচাপে কাম কৰি আছে বাহিৰত আমেৰিকাত অষ্ট্ৰেলিয়াত সকলোৱে হয় আপোনাৰ চৰণ স্পৰ্শ কৰি আপোনাৰ আমাৰ অসমীয়াৰ কৃতজ্ঞতা মই আপোনালৈ জ্ঞাপন কৰিলোঁ অসমীয়াৰ হৈ মই আপোনালৈ কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ দেই ককাইদেউ হয় আপোনালে এতিয়া পানী চাহ সকলো আনিম দেই আপুনি চিনা নাই নালাগে নহয় কোৱাইদেউ ময়ো খাম নহয় একেলগে দেই একেলগে ককাইদেউ অলপ যদি চকীখন বেকা কৰি দিয়ে ককাইদেউ হয় অলপ দুৱাষাৰ সুধো আপুনি হয় হয় ককাইদেউ আজি খুব ভাল লাগিছে আপোনালোকক পালো এই মুহূৰ্তত আপোনাৰ ফাটো বিহু কি স্মৃতি মনত আছে হয় নহয় তথাপিও আপুনি প্ৰথম কেতিয়া আহিছিলে সিমানটো মনত আছেনে বাৰু হয় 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 আৰু আপুনি সৰুতে সৰুৰ পৰাই জড়িত ফাটো বিহুৰ লগত হয় আপোনালোকে যেতিয়া তেতিয়া ফাটো বিহু পাতে আপোনালোকে গোটেই কাম কাজ কৰে আৰু নহয় চাবলৈ আহে হয় হয় তথাপিও আপোনাৰ আপোনাৰ এতিয়া বয়স কিমান হৈছে মনত আছেনে বাৰু হয় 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 ঠিক আছে বাৰু হয় ককাইদেউৰ লগৰ হয় দদাইদেউৰ লগৰ বহুত ধন্যবাদ জনাইছো আপোনাৰ নামটো আৰু গাঁওখনৰ নামটো কৈ দিয়ক আমাৰ ৰাইজক মোৰ নামটো ইন্দ্ৰ বৰুৱা দুলীয়া গাঁও হয় আকৌ এবাৰ কৈ দিয়ক বৰুৱা দুলীয়া গাঁও হয় দুলীয়া গাঁও হয় বহুত ধন্যবাদ থাকিল আশীৰ্বাদ এটা কৰিব দেই হয় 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 আৰু আজি ভাল লাগিছে নে আজি 2023ৰ ফাটো বিহু চাইছে মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিব মুখ্যমন্ত্ৰী ডাঙৰীয়া যদি আশীৰ্বাদ জনাব তেখেতৰ জৰিয়তে অসমত বহুতো আগতে নোহোৱা কাৰ্য সিদ্ধি হৈছে দেই হয় মোৰ এই অনুৰোধ ধন্যবাদ ককাইদেউ এয়া আপোনাৰ ওচৰলৈ আহিলো বৰ ভাল লাগিলে আজি মানে ভাগ্যত লিখা থাকে আপুনিতো মোতকৈ বহুত আগতে পৃথিৱীখন দেখিছে নহয় জানো মই ভাবো ভাগ্যত সকলো লিখা থাকে আজি মোৰ দিনটোত আপোনালোকৰ আশীৰ্বাদত আশীৰ্বাদ পাবৰ কাৰণে মই আহিছোঁ আচলতে ঢকুৱাখানলৈ আহিলোঁ আপোনালোকক পালোঁ আজি এই পবিত্ৰ দিনটি গোটেই জনসমুদ্ৰত পৰিণত হৈছে আপোনাৰ ককাইদেউ কি স্মৃতি আছে আপোনাৰ ফাটো বিহুৰ লগত হয় হয় 56 চনত হয় আপুনি 56 চনৰ পৰা আহিছে 56 চনৰ এম পি পাছ কৰি এইখন গভৰ্ণমেণ্ট এম পিত নাম লগাইছিলোঁ হয় হয় এই নাম লগোৱা সুযোগতা চাই পেলাই কেতিয়াবা ফাটো বিহু হয় চাইছোঁ হয়
ফাটবি স্মৃতি বুলিবলৈ ক'লে মানে এই আগতে নৈখনৰ শিপাত ফাটবি মাৰিছিল নামত হয়। তাৰপিছত 1950 চনমানত ভূমিকম্প যেতিয়া হ'ল 1950ত ভূমিকম্প আহিল হয়। ভূমিকম্পত মই 8 বছৰীয়া আপুনি ভূমিকম্পত 8 বছৰীয়া হয় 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 1942 চনত জন্ম আপুনি 1942 চনত জন্ম হয়। এতিয়া কেইটামান বৃদ্ধ বুঢ়া কাছবাৰী পানীয়াম কোঁৱৰ আছিলে নহয় পানীয়াম কোঁৱৰ ডাঙৰীয়া আটাইতকৈ মানে জ্যেষ্ঠ হয় আপুনি ল'ৰা তেখেত বুঢ়া হয় জ্যেষ্ঠ এটা চৰাইটো ঠিক কৰিলে ৰচনালে মানে সেইটো নচুৱায় সেইটো এটা ফাট বিহুত তেখেতৰ সেই দৃশ্যটো একেবাৰে আকৰ্ষণীয় সকলোৱে হয় হয় হয়। আৰু ভাল বিহুৱান আছিলে আমাৰ এইপিনে আপোনাৰ কিবা বিহু মনত আছে নে পুৰণি বিহু আপোনালোকে গায় সৰুতে ল'ৰালি কালতে এতিয়া ককাইদেউ এটা কথা সুধো আপোনালোকে এইখন ফাটবিলৈ সদায় আহি আছে তেতিয়াৰ পৰা আহি আছে দেই ঈশ্বৰৰ কৃপাত ঈশ্বৰৰ আশীৰ্বাদত আপোনালোকক কেতিয়াবা কমিটিয়ে কিবা স্মৰণ কৰিছেনে বাৰু আপোনালোকৰ বিষয়ে কিবা সুধিছেনে যে আপোনালোকে কেনেকৈ ফাট বিহুখন দেখি আহিছে তেতিয়াৰ পৰা এতিয়ালৈকে কেনেকৈ ফাট বিহুৰ ইভলিউশ্যনটো হ'ল সুধিছেনে বাৰু কোনোবাই সুধিছেনে কিন্তু আপোনালোকৰ মুখৰ পৰা শুনাটো সাগৰৰ পৰা পানীকণ লোৱা আৰু মই সাগৰৰ পৰা আনি পেলাই মোৰ পৰা আপুনি সাগৰৰ পানীখিনি লুণীয়া পানীখিনি চোৱা পাৰ্থক্যটো আছে নহয় জানো হয়। মই কিবা এটা সাধুকথা কোৱা আৰু আপোনাৰ পৰা আপুনিতো স্বচক্ষুৰে দেখিছে নহয় জানো স্বচক্ষুৰে দেখি পেলাই মই সেয়ে কওঁ আমি অলপ কৃতজ্ঞ হ'ব লাগে মই এষাৰ কথাই কৈছোঁ আশীৰ্বাদ কৰিব আৰু মই অসমৰ 5 কোটি 6 কোটি মানুহৰ হৈ আপোনাৰ ওচৰত কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ ময়ে অসমীয়াৰ হৈ প্ৰতিনিধিত্ব কৰিছোঁ হয়। আপোনালোকে যিখিনি কষ্ট আপোনালোকৰ প্ৰতিজন মানুহৰ তেজ ঘাম আপোনালোকৰ যিখিনি বিনিময়ত আজি এই 2023ৰ ফাট বিহু 14 মে দেখিবলৈ পাইছোঁ তাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ দেই হয় মই বিহুৰ ওপৰত যিমান গৱেষণা কৰিছো যিমান জানো সৰুৰে পৰা বিহু শুনিয়ে ডাঙৰ হোৱা গোলাঘাটত ডাঙৰ হোৱা মই 3 বছৰৰ পৰা মই এটা কথাই ক'ব খোজো অসমৰ সংস্কৃতিৰ জগতত ঢকুৱাখানা এডাল সূতা হয় আমাৰ গোটেই ফুলপাহ সৃষ্টিৰ ফুলবিলাক সেই ঢকুৱাখানাই এডাল ৰছী হৈ পেলাই এডাল মালাৰ সৃষ্টি কৰিছে তাৰমানে এডাল এডাল ফুল আমি কিমান চামগৈ বিভিন্ন জেগাৰ পৰা জংঘলৰ পৰা ক'ৰবাত মৰুভূমিৰ পৰা ক'ৰবাত নৈ পাৰৰ পৰা সকলোৱে ফুল আনি পেলাই ঢকুৱাখানাই গোটেই একগোট কৰাইছে আপোনালোকৰ ঢকুৱাখানাবাসীলৈ বহুত মানে শতকোটি প্ৰণাম সেৱা আৰু আপোনালৈ সেৱা জনাইছোঁ আশীৰ্বাদ কৰিব দেই হয় হয় ককাইদেউ নমস্কাৰ আজি চেংচুৰী মতে 4 নম্বৰটো সংখ্যাটো এটা সম্পূৰ্ণ সংখ্যা আজি 4জন জ্যেষ্ঠ নাগৰিকক মই সুধিব খুজিছোঁ আপোনাৰ প্ৰথম কথাই সুধোঁ মানে আজি সময় বৰ কম
ফাটো বিহু কেতিয়াৰ পৰা আপুনি চাইছে সৰুতে? হয় 50 চনৰ পৰা আপুনি চাইছেনে? হয় তেতিয়া ক'ত হৈছিলে? 1950 চনত ক'ত হৈছিলে? এম ই স্কুলৰ ফিল্ডত। হয় ইয়ালে কেতিয়াৰ পৰা অহা মনত আছে আপোনাৰ? হয় কেতিয়া আহিলে ইয়াত কেতিয়া আহিলে আচলতে এইখন ফিল্ডত? হয় আপুনি আজিলৈকে কিমানটা ফাটো বিহু পাৰ কৰিলে আন্দাজ? হয় ক'ত আছিলে আপুনি? আৰ্মিত ক'ত ক'ত আছিলে? গোটেই ইণ্ডিয়াত। হয় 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 মোৰ দদাইদেউজনো আৰ্মিত আছিলে, চাৰু গগৈ ডক্টৰ আছিলে, ডক্টৰ চাৰু গগৈ। হয় ডক্টৰ ডক্টৰ চাৰু গগৈ আৰ্মিত আছিলে। হয় আপোনালোকৰ ত্যাগৰ আপোনালোকৰ এইখিনি অৰিহণাৰ বিষয়ে আপোনালোকৰ ফাটো বিহু কমিটিয়ে কেতিয়াবা আপোনালোকক সোধে নে এই কথাবিলাক? না আপোনালোকে এই কথাবিলাক আমি এতিয়া প্ৰচাৰ কৰিলে ৰাইজে গম পাব 1950 চনত কি হৈছিলে, তাৰ আগতে কি হৈছিলে, নহয় জানো? আপোনালোকৰ যিখিনি ত্যাগ স্বীকাৰ কৰিলে, যিখিনি অৰিহণা যোগালে, আপোনালোকৰ অৰিহণাৰ অবিহনে এইখিনি সম্ভৱ নহ'লহেঁতেন। যোৱাকালি মই জীয়াই আছোঁ বুলিহে আজি দিনটো দেখা পালোঁ। সেইকাৰণে যোৱাকালিৰ আপোনাৰ মহিমা অনেক। যোৱাকালিতো মই ভালদৰে শুলোঁ, ভালদৰে মই জীয়াই থাকিলোঁ কাৰণেহে আজি আপোনালোকক লগ পাইছোঁ, হয়নে নাই কোৱাইদেউ? হয় আপোনাৰ নামটো আমাৰ ৰাইজক কৈ দিয়ক। আপোনাৰ নামটো পৰিচয় দিব। হয় হয় গাঁওখন গাঁওখন হয় হয় বহুত ধন্যবাদ দেই আপোনাক। হয় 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 ধন্যবাদ।